অনিয়ম এক ৰাজহুৱা প্ৰতিষ্ঠানৰ ভূমিক্ৰয় অনিয়ম দুই চিলিং চৰকাৰী মাটি এবছৰৰ ভিতৰত ক্ৰয় দি ক্ৰছ কাৰেণ্ট আৰু দি ৱায়াৰৰ বিস্ফোৰক অনুসন্ধানত ফাদিল হৈছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ পত্নীৰ কোম্পানীৰ বৃহৎ ভূমি কেলেংকাৰী দি ক্ৰছ কাৰেণ্টৰ দৰ্শকৰ নিশ্চয় মনত আছে আৰ বি এছ ৰিয়েলটৰ্ছ নামৰ কেলেংকাৰীত জড়িত কোম্পানীটোত এতিয়াও আছে মুখ্যমন্ত্ৰীৰ পুত্ৰ নন্দিল বিশ্ব শৰ্মাৰ 23.61% শ্বেয়াৰ ৰিণিকী ভূঞা শৰ্মাই প্ৰতিষ্ঠা কৰা আৰ বি এছৰ বৃহৎ ভূমি কেলেংকাৰী সন্দৰ্ভত আজি প্ৰতিক্ৰিয়া ব্যক্ত কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই চাওঁ আহক মুখ্যমন্ত্ৰীয়ে আজি কি ক'লে চাওক এইবিলাক হ'ল কি এনেকুৱা মাজে মাজে মোৰ ওপৰত ওলাই থাকে সেইবিলাকৰ পৰা কি লাভ হ'ব মই নিজে জানো যে মই বেয়া কাম নকৰোঁ চাওক এইবিলাক হ'ল কি এনেকুৱা মাজে মাজে মোৰ ওপৰত ওলাই থাকে সেইবিলাকৰ পৰা কি লাভ হ'ব মই নিজে জানো যে মই বেয়া কাম নকৰোঁ আপোনালোকে মুখ্যমন্ত্ৰীৰ বক্তব্য শুনিলে হয় তেওঁ ঠিকেই কৈছে যে তেওঁ কোনো বেয়া কাম নকৰে এতিয়া মুখ্যমন্ত্ৰীলৈ আমাৰ প্ৰশ্ন তেওঁৰ পত্নী ৰিণিকী ভূঞা শৰ্মাৰ কোম্পানীয়ে অবৈধভাৱে মাটি ক্ৰয় কৰিছিল নে নাই উত্তৰ গুৱাহাটীৰ আমিনগাঁৱত 2006 চনৰ আগষ্ট মাহত উদয়ন ফিছাৰী ফাৰ্মক 7 বিঘা 2 কঠা 5 লেচা চৰকাৰী মাটি আবণ্টন দিয়া হৈছিল এই মাটি 2006 চনৰে ডিচেম্বৰত ক্ৰয় কৰে আৰ বি এছে মিনিষ্ট্ৰী অৱ কৰ্পৰেট এফেয়াৰ্ছৰ ডকুমেণ্টৰ ভিত্তিত আমি দৃঢ়তাৰে কওঁ সেই সময়ত এই কোম্পানীৰ সঞ্চালক আছিল ৰিণিকী ভূঞা শৰ্মা এতিয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মালৈ আমাৰ প্ৰশ্ন এয়া দুৰ্নীতি হয়নে এয়া ভাল কাম নে বেয়া কাম উত্তৰ গুৱাহাটীত 2006 চনৰ আগষ্ট মাহতে ৱেলফেয়াৰ এক্টিভিটি স্কুলৰ নামত 10 বিঘা মাটি আবণ্টন দিয়া হৈছিল সেই মাটি 2007 চনৰ আগষ্টত ক্ৰয় কৰে ৰিণিকী ভূঞা শৰ্মাৰ আৰ বি এছে এতিয়া এয়া দুৰ্নীতি হয়নে এয়া ভাল কাম নে বেয়া কাম পলাশবাৰীৰ বঙৰাগাঁৱত নৱেম্বৰ মাহত 9 বিঘা 4 কঠা 10 লেচা মাটি আবণ্টন দিয়া হৈছিল 4টা পৰিয়ালক এই মাটি আছিল চিলিং চৰকাৰী আবণ্টনৰ নথিত স্পষ্টভাৱে উল্লেখ আছে যে 10 বছৰলৈ এই মাটি কাকো বিক্ৰী কৰিব নোৱাৰিব কিন্তু আবণ্টনৰ 3 মাহ নহওঁতেই এই মাটি ক্ৰয় কৰে ৰিণিকী ভূঞা শৰ্মা সঞ্চালক হিচাপে থকা আৰ বি এছ ৰিয়েলটৰ্ছে এতিয়া এয়া ভাল কাম নে বেয়া কাম এয়া দুৰ্নীতি হয় নে নহয় অসম চৰকাৰৰ নিয়ম অনুসৰি মাটি আবণ্টনৰ বাবে থাকে চাব ডিভিজনেল লেভেল লেণ্ড এডভাইজাৰী কমিটি যাৰ পদেন সদস্য হ'ল স্থানীয় বিধায়ক সকলোৱে জানে যে উত্তৰ গুৱাহাটী জালুকবাৰী সমষ্টিত গতিকে আপুনি এই কমিটিৰ সদস্য নিশ্চয় হ'বই 2006 চনত উদয়ন ফিছাৰী আৰু ৱেলফেয়াৰ এক্টিভিটিজক 17 বিঘা 2 কঠা 5 লেচা মাটি আবণ্টন দিয়া হৈছিল যি মাটি ক্ৰয় কৰিছিল আৰ বি এছে এতিয়া এয়া ভাল কাম নে বেয়া কাম এয়া দুৰ্নীতি হয় নে নহয় পত্নীৰ কোম্পানীয়ে ক্ৰয় কৰা চৰকাৰী মাটিৰ আবণ্টনত আপুনি জড়িত আছিল নে নাই